Okay students, আজি program to আমি শিকিম যে পাঁচটা নাম্বার ইউজার পৰা accept কৰি হে পাঁচটা নাম্বার এভারেজ কেনেকৈ ফাইন্ড আউট কৰিবলে এটা আমি মেইন ফাংশনৰ ভিতৰত প্ৰথম কেটামান ভেৰিয়েবলস ডিক্লেয়াৰ কৰিলো x1 x2 x3 x4 x5 এই পাঁচটা ভেৰিয়েবলস আমি ডিক্লেয়াৰ কৰিছো পাঁচটা নাম্বার ইউজার পৰা accept কৰিব কাৰণে দেন সাম ভেৰিয়েবল to আমি ডিক্লেয়াৰ কৰিছো যত আমি টোটাল to স্টোৰ কৰিম দেন avg ভেৰিয়েবল to আমি ডিক্লেয়াৰ কৰিছো এভাৰেজ to স্টোৰ কৰিব কাৰণে সো টোটাল আমি সাতটা ভেৰিয়েবল ডিক্লেয়াৰ কৰিলো গোটেইটা ভেৰিয়েবলস আমি ফ্লোট টাইপৰ লৈছো যাতে আমি ডেসিমেল নাম্বাৰছৰ লগতো কাম কৰিব পাওঁ যদি আমি ইন্ট ভেৰিয়েবলস ললোতেন দেন আমাৰ ডেসিমেল পাৰ্টটো তাত নাহিল হয় সো হেতু কাৰণে আমি ফ্লোট ভেৰিয়েবলস লৈছো যে আমি ডেসিমেল নাম্বাৰছও accept কৰিব পাওঁ ইউজার পৰা নেক্সট আমি ইউজাৰক এটা মেছেজ দিলো printf function to use কৰি যে enter 5 numbers এই মেছেজ to পঢ়ি ইউজাৰ গম পাব যে তেওঁলোকে পাঁচটা নাম্বাৰ এন্টাৰ কৰিব লাগে সো প্ৰগ্ৰামটো তেওঁলোকে পাঁচটা নাম্বাৰ এন্টাৰ কৰিব এতিয়া হে পাঁচটা নাম্বাৰ আমি এজ এ ফ্লোট একসেপ্ট কৰিম সো আমি ইয়াত ফৰমেট স্পেসিফাই ইউজ কৰিছো %f সো কি হিচাপে আমি নাম্বাৰটো একসেপ্ট কৰিম আমি নাম্বাৰটো এজ এ ফ্লোট একসেপ্ট কৰিম সো আমাৰ কিছুমান ফৰমেট স্পেসিফায়াৰ থাকে ইন্টৰ কাৰণে ফৰমেট স্পেসিফায়াৰটো হৈ গল %d ফ্লোটৰ কাৰণে %f ক্যাৰেক্টাৰৰ কাৰণে %c এণ্ড ষ্ট্ৰিঙৰ কাৰণে %s সো এটা আমি নাম্বাৰখিনি এজ এ ফ্লোট একসেপ্ট কৰিম আৰু ফাৰ্স্ট নাম্বাৰটো আমি ষ্ট'ৰ কৰিম x1 ত second number to me store koim at the address of x2 third number to me store koim at the address of x3 fourth number to at the address of x4 and fifth number to at the address of x5 so total পাঁচটা number আমি accept koim আৰু পাঁচটা number আমি এই পাঁচটা variable store koim first to x1 second to x2 third to x3 fourth number to be x4 variable to store koim আৰু fifth number to me x5 variable to store koim then next আমি কি কৰিলো আমি গুটে পাঁচটা variable ক add কৰিলো so x1 plus x2 plus x3 plus x4 plus x5 গুটে পাঁচটা variable আমি add কৰি যোনটো total পাম হে total to আমি sum variable to store কৰিছো so এতিয়া আমাৰ sum variable to গুটে পাঁচটা variables or total to store হৈ আছে next average to find out কৰিব কাৰণে আমি কি কৰিলো আমি sum to 5 এ divide কৰিলো so totals আমাৰ গুটে পাঁচটা variable or sum to বা টোটাল to আমাৰ sum variable to store হৈ আছে আৰু যেহেতু আমাৰ ওচৰত টোটাল নাম্বাৰ আছে পাঁচটা সো হে sum to বা টোটাল to আমি কিহেদি ডিভাইড কৰিলো আমি 5 এদি ডিভাইড কৰিলো এভাৰেজ to find out কৰিব কাৰণে এতিয়া হে এভাৰেজ to আমি কোড স্টোৰ কৰিলো আমি avg ভেৰিয়েবল to স্টোৰ কৰিলো দেন নেক্সট আমি sum to প্ৰিন্ট কৰিলো so sum of the numbers বুলি কৈ পেলা আমি sum to ডিসপ্লে কৰি দিম and average বুলি কৈ পেলা আমি average to ডিসপ্লে কৰি দিম আৰু program to lastত end কৰিব কাৰণে আমি return 0 statement to ইউজ কৰিম so এটা যদি আমি program to save কৰি পেলা run কৰো আমি পাঁচটা numbers of average to find out কৰিব পাৰিম so program to run কৰিব কাৰণে আমি compile and run option to ক্লিক কৰিম বা তোমালোকে F11 shortcut to ইউজ কৰিব পাৰা ইয়াত ক্লিক কৰাৰ লগে লগে আমাক program to save কৰিবলৈ ক'ব so মই program to নামটো দিছো average আৰু program to আমি save কৰি দিম এটা যেতিয়া save কৰিম আমাৰ program to run হ'ব so ইয়াত আমাৰ message to display হৈছে enter 5 numbers so আমি numbers কিটা enter কৰিম suppose first number to হৈ গল আমাৰ 10 তাৰপিছত আমি enter press কৰিম next number to আমাৰ 20 third number to আমাৰ হৈ যাব 30 fourth number to আমাৰ 40 fifth number to 50 এ দিও so আমি total কেটা number enter কৰিলো আমি total পাঁচটা number enter কৰিলো so first number to 10 next to 20 then 30 then 40 and finally 50 এটা যেতিয়া মই enter press কৰিম so মোৰ sum to আৰু average to দুটা ডিসপ্লে হ'ব so sum of the numbers is 150 and average is 30 এতিয়া খালি আমাৰ sum to আৰু average to same line তে ডিসপ্লে হৈছে এটা লাইন to break কৰিব কাৰণে আমি এটা escape sequence ইউজ কৰিব লাগিব প্ৰগ্ৰামটোত so ইয়াৰ পিছত আমি কি কৰিম ইয়াত এটা escape sequence ইউজ কৰিম that is backward slash n ইয়াৰ কামটো হৈছে new line so line to ই break কৰি দিব এটা যদি আমি প্ৰগ্ৰামটো আকৌ ৰান কৰো আৰু নাম্বাৰস কিটা একেটা নাম্বাৰস কে দিও 20 30 40 50 so এটা তোমালোকে দেখা পাইছা যে sum of the numbers আমাৰ কিমান ডিসপ্লে হৈছে 150 মানে গুটে পাঁচটা নাম্বাৰছৰ টোটাল টো গল আমাৰ 150 আৰু এভাৰেজ টো কিমান হৈ যাব আমাৰ এভাৰেজ টো হৈ যাব 30 so এনেকা আমি পাঁচটা নাম্বাৰছৰ এভাৰেজ টো ক্যালকুলেট কৰিব পাওঁ এটা যদি তোমালোকৰ 10 টা কয় so same program এ থাকিব just তোমালোকে 10 টা নাম্বাৰ ইউজাৰ পৰা একসেপ্ট কৰিব লাগিব আৰু sum টো 10 এ ডিভাইড কৰিব লাগিব যদি তোমালোকৰ 3 টা নাম্বাৰছৰ এভাৰেজ টো ফাইন্ড আউট কৰিবলৈ কয় তোমালোকে 3 টা নাম্বাৰ ইউজাৰ পৰা একসেপ্ট কৰিব লাগিব আৰু sum টো 3 এ ডিভাইড কৰিব লাগিব